নমস্কাৰ বন্ধু বান্ধৱীসকল, বিনীতা পাকঘৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি পিকনিক খাবলৈ আছোঁ গেৰুকামুখ NSP। পিকনিক খাবলৈ গেৰুকামুখ এতিয়া আমি নামিছোঁ। ইয়াত তেল ভৰাবৰ কাৰণে ডিপুত তেল ভৰাম। তেল ভৰাই আছে ইয়াত পিকনিক খাবলৈ কাৰণে আমাৰ বগীবিল দলঙৰ নৈ কিনাৰতে ব্ৰহ্মপুত্ৰ পাৰত ধেমাজি টাউন পাইছোঁ। এইডোখৰ ক'ত ফিল্ড বুলি কয়, তাত নামিছোঁ। এতিয়া তাত নামিছোঁ, তাত দেখোন একোৱে পাবলৈ নাই। ক'ত ফিল্ডত নাই, একো পাবলৈ নাই। এতিয়া যাওঁ হোটেল বিচাৰি। কি পায়, এই আমাৰ ড্ৰাইভাৰ হেৰি মানে চাহ খাবলৈ গৈছে, ময়ো যাওঁ তাৰ হাতত চেপছে। ক'ত ফিল্ডত নামিছোঁ এতিয়া, ক'ত ফিল্ড পইচাটো লওঁ নানিলোঁ যে বেগত সোমাই থাকিলে, তোমাৰ সোমাই লৈ ল'ব লাগিব। এয়া মোৰ লগৰী, এনেই আমি নামি দিছোঁ বাছৰ পৰা, অলপ খোজকাঢ়ি দিছোঁ। তেওঁলোকৰ লগত যাম, আমি কিবা এটা খাম আৰু। দোকান খোলাই নাই, এইবিলাক দোকানবিলাক খোলা নাই, বন্ধ আছে। এখন দুখন খুলিছে আৰু। আমি এতিয়া দোকান বিচাৰি বিচাৰি ঘূৰি ফুৰিছোঁ, ইয়াত পোৱা নাই। চিপটি বেপাকেইটামান পাওঁ নেকি বুলি নামিছোঁ, নাই দেখোন, সব দোকান বন্ধ। চাহ খাবলৈ বুলি আহিছোঁ, নাই, একো পোৱাই নাই। এতিয়া ধেমাজি টাউনত ঘূৰি আছোঁ, খোজকাঢ়ি কাঢ়ি দোকান বিচাৰি ফুৰিছোঁ, পোৱা নাই। দোকান একো পোৱাই নাই, দোকানবিলাক খোলা নাই। ইয়াত আহি আছোঁ এতিয়া খোজকাঢ়ি কাঢ়ি, খাবলৈ ভোক লাগিছে, কিবা এটা বিচাৰিছোঁ, যাওঁ বুলি আহিছোঁ, একোৱে পোৱা নাই। দেখোন চাইছোঁ, কমলা আৰু আপেল ল'বলৈ দোকানত সোমাইছোঁহি, খুব ভোক লাগিছে। দোকানত আহিছোঁ এতিয়া, কমলা আৰু আপেল ল'ম বুলি আমি ৰাতিপুৱাই অহা, নোখোৱাকৈ আহিলোঁ। চাওঁচোন কমলাবোৰ কেনেকৈ লৈছে, কেনেকৈ লৈছে দাদা কমলা। মই আপেল ল'ম, ভোক লাগিছে মোৰ, মই কমলা নেখাওঁ, মই আপেলকে খাব লাগিব। মোৰ গা ধৰি আছে কাৰণে কমলা নেখাওঁ, আপেল খাম। আপেলবোৰ কেনেকৈ লৈছে, 180? এই বেছি নালাগে খাবলৈ কাৰণে, এনেই লওঁ আৰু। লগত কমলা ল'ম এতিয়া দুটামান খাবলৈ কাৰণে, মই নেখাওঁ, মই আপেল ল'লোঁ, এই কমলা খাওঁ, কমলা লৈছোঁ। কিমান কৈছে কমলা? এয়া ঠিক কৰিছে জেগা বহিবৰ কাৰণে, আৰ দি আছে গোটেইবোৰে, এইবোৰ পিকনিক খাবলৈ আহিছে গোটেইবোৰ আমাৰ লগৰ ফেমিলি লৈ লৈ চবে। এতিয়া আমি ব্ৰেকফাষ্ট কৰিব লৈছোঁ, এয়া কণী লৈছোঁ, কণী আৰু ব্ৰেড, লাল চাহ ব্ৰেকফাষ্টৰ কাৰণে। এতিয়া মই এতিয়া গাহৰি বইল বনাই আছোঁ, ইয়াত গাহৰি বইল বনাইছোঁ। এইখিনি দেখিছে নহয়, মই বনাই আছোঁ গাহৰি বইল, গাহৰি আৰু আলু, ইয়াত ঔটেঙা দি গাহৰিখিনি প্ৰথমে অলপ বইল কৰি লৈছোঁ, আৰু এতিয়া ইয়াত দি দিছোঁ, অলপ হালধি দি দিছোঁ, মেজেঙা পাত দিম, আৰু পিকনিকত খাবলৈ কাৰণে খাব।
Kopa hardu,
এইটো এনএসপি রাস্তা এ কোহেলি নামি যাব লাগে আমি গৈ আছি ইয়া রাস্তা বৰ হেডনিয়া দেখোন ও পৰি যাম লাগিছে তলফালে মালিক মই মালিকৰ লগতে আহি আছো আৰু লগত আহি আছে আমাৰ লগত আমি আগত আহি আছো এই বিলাক পাছত আহি আছে তেওঁকে এবুৰ লাগিছে নহয় আমি দুইটা আগত আগবাঢ়ি আহি আছো যিহেতু সোনকালে যাব লাগিব ঘৰলৈ সেইটো কাৰণে আমি অলপ সোনকালে আহিছোঁ ৰাস্তা ভালেমানখিনি দূৰ Bye.